হয় মই আছোঁ মুৰৰা সৌৰাবাৰীত সুদীৰ্ঘ তিনিটা বছৰে কৃত্ৰিম বানত ডুব যাই আহিছে মুৰাৰা সৌৰাবাৰী এটি গুৰুত্বপূৰ্ণ পথ পাঁচ বছৰ আগতে অনুমোদন জনোৱা হৈছিল এই পথটিত নলাৰ নিৰ্মাণৰ কাম কিন্তু আজি সুদীৰ্ঘ পাঁচটা বছৰে অজ্ঞাত কাৰণত বন্ধ হৈ আছে যাৰ ফলত তীব্ৰ সমস্যাৰ সন্মুখীন হৈছে স্থানীয় লোকসকল তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ যাতায়াত কৰাৰ ক্ষেত্ৰত তেওঁলোকে বোকা পানী গছকি তেওঁলোকে যাতায়াত কৰিবলৈ বাদ দিয়া হৈছে আমাৰ সৈতে কিছুসংখ্যক ইয়াত মহিলা আছে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম বাইদেউ কেনেধৰণৰ সমস্যা হৈ আছে তেওঁলোকৰ বহুত সমস্যা হৈছে ল'ৰা ছোৱালী অহা যোৱাৰ ক্ষেত্ৰত এই ইমান তিনি বছৰ ধৰি আজি এইখিনি ঠাই মানে পানীত ডুব যাই আছে মূৰাৰা খৈৰাবাৰী গতিকে ল'ৰা ছোৱালীখিনি বিৰাট সমস্যা মাজে মাজে দুই একোটা সৰু সুৰা এক্সিডেণ্টো হয় বিৰাট সমস্যাত ভুগি আছোঁ অতি সোনকালে মই আমাৰ স্থানীয় বিধায়ক ভৱেশ কলিতা ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ যাতে এই ৰাস্তাটো সোনকালে মানে ভাল পথলৈ আহে আৰু এইখিনিয়ে মোৰ ক'বলগীয়া হয় দুহেজাৰ ঊনৈছ চনত চৰকাৰৰ ফালৰ পৰা যি পট্টি আছে গুৰুত্বপূৰ্ণ পট্টি এই পট্টিত নলা নিৰ্মাণৰ বাবে অনুমোদন জনোৱা হৈছিল কিন্তু আজি পাঁচটা বছৰে এই ধৰণৰ কোনো ধৰণৰ কাম কৰা নহ'ল যাৰ পৰিপ্ৰেক্ষিতত ইয়াতে এজাক বৰষুণতে বোকা পানীৰে ভৰি থাকে আৰু বৰষুণ দিয়াৰ পিছত প্ৰায় পোন্ধৰ দিন পৰ্যন্ত ইয়াতে পানীৰে ভৰি থাকে আৰু যাতায়াত কৰাৰ ক্ষেত্ৰত কেইবাটাও দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে শংকৰদেৱ শিশু নিকেতনৰ আশ্চয় যে আছে তেওঁৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম ছাৰ আচলতে কেনেকুৱা ধৰণৰ সমস্যা হয় আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকল ছাত্ৰ ছাত্ৰীসকলে এজাক বৰষুণ দিলে ইয়াতে পানী জমা হয় গতিকে ছাত্ৰ ছাত্ৰীবিলাকে বা অভিভাৱকবিলাকে তাৰমানে বোকা খচি স্কুলত যাব লগা হয় কাপোৰ লেতেৰা হয় গতিকে যথেষ্ট অসুবিধা হৈছে আশা কৰিছোঁ স্থানীয় বিধায়ক মাননীয় শ্ৰীযুত ভৱেশ কলিতাৰ এই বিষয়টোত অলপ গুৰুত্ব দিব এতিয়া এইটো ৰাইজৰ যিটো সমস্যা গতিকে সমস্যাটো তাৰমানে সমাধান হ'ব লাগে আৰু এইটো বিচাৰিছোঁ হয় আচলতে তেওঁলোকে দাবী জনাইছে যে স্থানীয় বিধায়ক ভৱেশ কলিতাক তেওঁলোকে দাবী জনাইছে যি ধৰণৰ তেওঁলোকে সমস্যাৰ সন্মুখীন হৈছে এই সমস্যাৰ ওপৰত গুৰুত্ব দিয়ক আৰু গুৰুত্ব দিয়াৰ পিছত যদি সেই ৰাস্তাটোৰ যি পথটোত যাতে নলাৰ কাম সম্পূৰ্ণ হয় তাৰ বাবে দাবী জনাইছে এগৰাকী স্থানীয় সচেতন লোক আছে আচলতে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে আপোনালোকে এতিয়া চাওক এতিয়া আমাৰ শংকৰদেৱ স্কুল এখন আছে স্কুলখনত যাব লাগে গাৰ্জেনবিলাকে ল'ৰা ছোৱালীবিলাক যাব নোৱাৰে কিবা এখন ই ৰিক্সা হ'লেও ৰখিব লাগিব যি পানী জোতা পিন্ধি পেলাই যাব নোৱাৰে বহুত সমস্যাই এই দেখা দিছে আৰু তাৰে আগতে আমাৰ বি বিধেয়ক আৰু ৰাজ্যিক স সভাপতি ভৱেশ কলিতা ডাঙৰীয়াইও এই হেৰিটো ড্ৰেইনটো দিছিল কৰিব দিয়াৰ পিছত ঠিকাদাৰে আৰু ইঞ্জিনিয়াৰে লগ লাগি কি কৰিছে কামটো আজিকালি হেৰিটো ড্ৰেইনটো কৰা নাই খান্দ খান্দাও নাই একো কৰা নাই ড্ৰেইনৰ কামেই নকৰে অকল ৰাস্তাটো কৰি থৈ গুচি গৈছে কিন্তু ইঞ্জিনিয়াৰৰ গাভিলিটি আৰু ঠিকাদাৰৰ গাভিলিটিৰ কাৰণে এই ৰাস্তাটো এনেকুৱা পানী ডুব যাই যাব থকা থাকিব লগা হৈছে আৰু ল'ৰা ছোৱালী স্কুলৰ শংকৰদেৱৰ স্কুলৰ ল'ৰা ছোৱালী যাব নোৱাৰে হয় আচলতে ৰঙিয়া নগৰৰ মাজমজিয়াৰ গাতে লাগি থকা এই অঞ্চল তেওঁলোক বৃহৎ বৃহৎ অঞ্চল আৰু তেওঁলোকে এনেধৰণে জমৰ যাতনা ভুগিব লগা হৈছে এগৰাকী সচেতন যুৱক আছে তেওঁৰ পৰা জানিবলৈ বিচাৰোঁ আচলতে তোমালোকক যেতিয়া যাতায়াত কৰা যাতায়াত কৰাৰ ক্ষেত্ৰত কেনেকুৱা সমস্যা আচলতে ময়ো মোৰো সাংগঠনিক মোৰো ছোৱালী পঢ়ে আচলতে যিমানখিনি দেখা পাওঁ আমি হাতত হাতত মানে চেণ্ডেল জোতা লৈ পেলাই কিছুমান দেখা পাওঁ আৰু কিছুমানে অভিভাৱকে তেখেতসকলক কোলাত লৈ পেলাই এইখিনি পাৰ কৰা আমি দেখিবলৈ যাওঁ আমি অনুৰোধ জনাইছোঁ আমাৰ সংশ্লিষ্ট কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ অতি শীঘ্ৰেই ৰাস্তাটো যাতে অতি সোনকালে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰে আৰু যিবিলাক আমাৰ ছাত্ৰ ছাত্ৰীয়ে যে যোৱাৰ এই ৰাস্তাটো যোৱাৰ উপযোগী কৰি তোলে এইয়া আমি মানে অনুৰোধ জনাইছোঁ হয় তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে তেওঁলোকৰ খুব আছে যথেষ্ট ক্ষোভ আছে কিয়নো দুহেজাৰ ঊনৈছ চনতে অনুমোদন জনোৱাৰ পিছতো নলাটোৰ কাম সম্পূৰ্ণ হৈ উঠে নাই তাক লৈ তেওঁলোকে ক্ষোভ উজাৰিছে আৰু তেওঁলোকে চৰকাৰ প্ৰশাসন লগতে বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে অতি সোনকালে যাতে যি জমৰ যাতনা ভুগি আছে এই পথটোত যাতে নলাৰ কাম সম্পূৰ্ণ কৰে তাৰ বাবে আহ্বান জনাইছে